নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ জুলাই মাহৰ আঠাইছ তাৰিখ আৰু অসমীয়া শাওণ মাহৰ এঘাৰ তাৰিখ আজি বুধবাৰ কৃষ্ণ পঞ্চমী তিথি আৰু পূৰ্ব ভদ্ৰপদ নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভৰাশি বৈশ্যবৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আদ্যায়িত হয় তেতিয়া যোগ হ'ব যাত্ৰাত আজি দুপৰীয়া প্ৰায় এক বাজি পঁচিছ মিনিটলৈকে উত্তৰ দিশৰ বাহিৰে আন সকলো দিশলৈকে আপুনি যাত্ৰা কৰিব পাৰিব সফলতা থাকিব বিবাহ আদি বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো উন্নত থাকিব খাদ্যত আজি বেল নিষিদ্ধ প্ৰিয়দৰ্শক ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক লগতে ভিডিঅ'টোত এটা লাইক কৰি ৰাখিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন আপোনাৰ আজিৰ দিনটো সফল আৰু মঙ্গলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাশি স্বাস্থ্যত সামান্য দুৰ্বলতা অনুভৱ হ'লেও আপোনাৰ আত্মবিশ্বাস আৰু মনোবল লক্ষণীয় হ'ব সেইদৰে কৰ্মৰ পৰিৱেশতো সকলো দিশতে আপুনি সফলতা আৰু অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব আজিকোনো পুৰণা পৰি থকা বিশেষ কৰ্ম সম্পূৰ্ণ কৰিও আপুনি আনন্দিত হ'ব পাৰিব সৎ বন্ধুৰ সংগত সময় অতিবাহিত কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাক উৎসাহিত কৰিব সৎ বন্ধুৰ সংগত জ্ঞান আৰু অভিজ্ঞতা বিনিময় কৰি অধিক অভিজ্ঞতা আপুনি সঞ্চয় কৰিব পাৰিব নিবনুৱাই আজি আকস্মিকভাৱে পোৱাৰ সম্ভাৱনা অধিক প্ৰেমত আজি সমস্যা সমাধানৰ প্ৰতি পৰস্পৰৰ মাজত আগ্ৰহ বৃদ্ধিৰ লগতে প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি সম্পৰ্কৰ স্থায়িত্বকৰণৰ ক্ষেত্ৰত আপুনি অগ্ৰগতি দিব পাৰিব সামান্য সচেষ্ট হলে আজি পুৰণা সমস্যাও সমাধান হ'ব আৰু পুনৰ সংযোগতো আপুনি আনন্দিত হ'ব পাৰিব এটা ভাল দিন পাব গৃহত কোনো ধৰ্মীয় কৰ্মত আপুনি আজি ব্যস্ত থাকিব লগা হব পাৰে কোনো আত্মীয়ৰ আগমনত আপুনি আনন্দিত হ'ব পাৰিব বস্ত্ৰ অলংকাৰ আদি সামগ্ৰী ক্ৰয় কৰিও আৰ্থিকভাৱে লাভৱান হোৱাৰ লগতে পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব ব্যৱসায় সংক্ৰান্তত কৰা দূৰ ভ্ৰমণ লাভদায়ক প্ৰমাণিত হ'ব আজি সকলো দিশৰ পৰাই এটা আনন্দৰ দিন হ'ব আপোনাৰ আজি পাতল নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব এবাৰ আহো বিষ ৰাখিলৈ পৰিৱেশত কমোন্নতিৰ শুভ সংবাদ লাভৰ যুগ একাধিক কৰ্মৰ দায়িত্ব আৰু ক্ষমতা লাভত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল কিন্তু আপোনাৰ উত্থানত ঈৰ্শান্বিত হৈ মিত্ৰজনৰ গোপন শত্ৰুতাত হ'ব পৰা যিকোনো প্ৰকাৰৰ অশান্তিৰ পৰাও আজি আপুনি সাৱধানতা ল'ব লাগিব আপোনাৰ স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগী হোৱা আৱশ্যক শিক্ষাৰ্থীয়ে বন্ধু বান্ধৱৰ সংগত অধিক সময় ব্যয় নকৰি আহি থকা সমস্যা সমাধানৰ বাবে আগতীয়া প্ৰস্তুতি গ্ৰহণ কৰা অতি আৱশ্যক কিয়নো বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰ আৱশ্যক হ'ব আজি যিকোনো প্ৰাণীৰ আঘাতৰ পৰা আপুনি সাৱধানতা ল'ব লাগিব প্ৰেমৰ পৰিৱেশ অতি আনন্দৰ আজি প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰিও আপুনি সম্পৰ্কৰ স্থায়িত্বকৰণত অগ্ৰগতি দিব পাৰিব বাঞ্চিত স্থান আৰু মান লাভত আপোনাৰ আশা পূৰণ হ'ব স্বজনৰ সহযোগিতায়ো আজি আপোনাক আনন্দ দিব গৃহত আৰ্থিক উন্নতিৰ নতুন পৰিকল্পনাৰ প্ৰস্তাৱ লাভ কৰি আপুনি উৎসাহিত হ'ব পাৰিব বিভিন্ন উৎসৰ পৰা অৰ্থ প্ৰবাহ অব্যাহত থাকিব যাৰ ফলত বিভিন্ন দিশত ব্যয় বৃদ্ধিও আপোনাক চিন্তিত কৰিব নোৱাৰিব কোনো মাংগলিক কৰ্মত প্ৰতিষ্ঠিত ব্যক্তিৰ লগত আপোনাৰ আজি সদভাৱ বৃদ্ধিৰ সুযোগ লাভৰ যোগ আছে সন্তানৰ উন্নতিয়ে সমাজত আপোনাৰ মান বঢ়াব আপোনাৰ আজি আকাশী নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহোঁ মিথুন ৰাখিলৈ একাধিক অতিৰিক্ত কৰ্মত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব বিশ্ৰামৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব কিন্তু অধিক ব্যস্ততাৰ বাবে ইভৱ হোৱাৰ আশা কম বিশেষ কোনো ব্যক্তিৰ সাক্ষাৎ লাভ আৰু সংযোগত আপোনাৰ আশা পূৰণ হোৱাৰ লগতে সদভাৱ বৃদ্ধিৰ সুযোগ আজি আপোনাৰ হাতলৈ আহিব আজি সকলো দিশতে আপুনি কৰ্মোন্নতি অব্যাহত ৰাখিব পাৰিব শিক্ষাৰ পৰিৱেশৰ সামান্য কৰ্মোন্নতি আপোনাক শিক্ষাৰ প্ৰতি উৎসাহিত কৰিব শুভ সংবাদ লাভ কৰিব নিবনুৱা কোনো সংযোগ লাভত সৌভাগ্যৰ আশা লাভ কৰি কিন্তু আপুনি সতৰ্ক হোৱা আৱশ্যক যে কোনো প্ৰকাৰ ভুল যোগাযোগে আৰ্থিক ক্ষেত্ৰত যাতে নতুন সমস্যা উদ্ভৱ নকৰাই এনে ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শই আপোনাক উপকৃত কৰিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থকাৰ পাছতো আপোনাৰ কোনো প্ৰকাৰ ব্যৱহাৰে প্ৰিয় বন্ধুৰ মনত দুশ্চিন্তাৰ উদ্ভৱ নকৰিবলৈ আপুনি সাৱধানতা লব লাগিব কিন্তু বিবাহ সংযোগীৰ বাবে আজিৰ দিনটো শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হব পাৰে বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব কিন্তু নতুন আৰ্থিক পৰিকল্পনা গ্ৰহণ আৰু ইয়াত অৰ্থ বিনিয়োগৰ বাবে আজিৰ দিনটো নিম্নমানৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদে পাৰিবাৰিক আনন্দ বৃদ্ধি কৰিব বিশেষ কোনো অতিথিৰ আগমনতো আপুনি আনন্দিত হব পাৰিব কোনো পুণ্য কৰ্মত আজি আপোনাৰ ব্যস্ততাৰ যোগ আছে আপোনাৰ আজি নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব এবাৰ আহো কৰ্কট ৰাখিলৈ কৰ্মৰ পৰিৱেশত বিভিন্ন প্ৰকাৰৰ সমস্যাই আপোনাক চিন্তিত কৰিলেও জ্যেষ্ঠ ব্যক্তিৰ পৰামৰ্শত উপকৃত হ'ব পাৰিব কিন্তু আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগ আৰু অকস্মাত কোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ আজি কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ অতি আৱশ্যক কোনো অপ্ৰত্যাশিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা দেখা যায় শিক্ষাৰ পৰিৱেশৰ ক্ৰমোন্নতি থাকিব শুভ সংবাদ লাভত শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব সকলো ঠিকে ঠাকে থকাৰ পাছতো অবাবত কোনো বন্ধুৰ লগত হোৱা বিবাদে আপোনাৰ মানসিক অশান্তিৰ কাৰণ নহবলৈ আপুনি সাৱধানতা লোৱা আৱশ্যক প্ৰেমৰ পৰিৱেশ ভাল বুলিয়ে কব পাৰি কিন্তু কোনো কাৰণত সংযোগৰ বাবে আপুনি অধিক অপেক্ষা কৰিব লগা হব পাৰে বন্ধুৰ স্বাস্থ্যই আপোনাক চিন্তিত কৰাৰ আশংকাও আছে কিন্তু বিবাহ সংযোগীৰ বাবে আজিৰ দিনটো গৃহত পিতৃ তুল্য কোনো ব্যক্তি আৰু সন্তানৰ স্বাস্থ্যত আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ লগতে ব্যয় বৃদ্ধি কৰাৰ আশংকাও দেখা যায় কোনো ধৰ্মীয় কৰ্মত আপুনি ব্যস্ত থাকিব লগাও হব পাৰে আজি অকস্মাত কোনো পুৰণা সমস্যাৰ উদ্ভাৱে আপোনাৰ অধিক অৰ্থ ক্ষয় নকৰাবলৈও আপুনি অধিক সতৰ্ক হ'ব লাগিব ব্যৱসায়ত নতুন সংযোগে আপোনাক উন্নতিৰ আশা দিব আপোনাৰ আজি কলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ সমস্যা আপোনাৰ বিৰক্তিৰ কাৰণ হলেও জ্যেষ্ঠ ব্যক্তি আৰু সহকৰ্মী বন্ধুৰ পৰামৰ্শ গ্ৰহণে আপোনাক উপকৃত কৰিব আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগৰ আকস্মিক উত্থান আৰু কোনো প্ৰকাৰ আঘাতে যাতে আজি আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লওক কোনো অপ্ৰত্যাশিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা দেখা যায় শিক্ষাৰ্থীয়ে স্বাস্থ্যত দাঁত চকু আদিৰ অশান্তিত মানসিকভাৱে পীড়িত হৈ শিক্ষাৰ প্ৰতি অৱহেলা নাবাঢ়িবলৈ যত্ন লোৱা আৱশ্যক নিবনুৱাই আৰ্থিক উন্নতিৰ বাবে গ্ৰহণ কৰা কোনো নতুন পৰিকল্পনা ফলদায়ক প্ৰমাণিত হব কিন্তু আজি আপোনাক অৰ্থচিন্তাই আমনি কৰিব পাৰে প্ৰেমত আপোনাৰ আচৰণত প্ৰিয় বন্ধুৱে মানসিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ আপুনি লক্ষ্য ৰখা আৱশ্যক আপোনাৰ একপক্ষীয় সিদ্ধান্ত গ্ৰহণ ইতিবাচক হোৱাৰ সম্ভাৱনা কম বাঞ্চিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰা আৱশ্যক পৰিৱেশত আপোনাৰ শুভাৱসমূহ হ্ৰাস নাপায় মাথো দিনটো সামান্য গম্ভীৰ হ'ব পাৰে গৃহত পাৰিবাৰিক শান্তি অটুট ৰাখিবৰ বাবে আপোনাৰ ব্যয় বাঢ়িব পাৰে কিন্তু কোনো সামগ্ৰিক ক্ৰয় বা কোনো সমস্যা সমাধানৰ সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত পাৰিবাৰিক আলোচনাৰ মাধ্যমেৰে আগবাঢ়িলে আপুনি মানসিকভাৱে পীড়িত নহয় স্বাস্থ্যজনিত কাৰণত অধিক ধন ক্ষয় নহ'বলৈ সাৱধানতা লওক আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা অধিক অশুভ এইবাৰ আহো কন্যাৰাশিলৈ বিভিন্ন প্ৰকাৰৰ সমস্যাই মানসিকভাৱে পীড়িত কৰিলেও বা আপোনাৰ মানসিক স্থিতি সামান্য নিম্নগামী হলেও কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব পৰিৱেশৰ সকলো দিশতে আপোনাৰ সফলতাও অব্যাহত ৰাখিব পাৰিব কিন্তু কোনো কাৰণত সহকৰ্মী বন্ধুৰ বিৰোধিতা আপোনাৰ উত্তেজনাৰ কাৰণ হব পাৰে যাৰ বাবে আপোনাক অধিক সংযমী হোৱাৰ আৱশ্যক শিক্ষাৰ্থীয়ে অকস্মাত যাতে কোনো প্ৰাণীৰ দ্বাৰা আঘাতপ্ৰাপ্ত নহয় তাৰ বাবে লক্ষ্য ৰাখক শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব কিন্তু অগ্ৰগতিৰ ক্ষেত্ৰত যাতে শাৰীৰিক দুৰ্বলতা বাধা হিচাপে থিয় নহয় তাৰ বাবেও আপোনাক যত্নৰ প্ৰয়োজন নিবনুৱাৰ বিশেষ কোনো সংযোগ আৰু সংবাদ লাভৰ বাবে আজি উদ্বেগ বাঢ়িব পাৰে অৰ্থপ্ৰাপ্তিত সুখ থাকিব প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ সংগত আপুনি আনন্দিত হ'ব পাৰিব কিন্তু পৰিৱেশ আপোনাৰ কোনো মন্তব্যৰ বাবে বিতৰ্কমূলকভাৱে যাতে অন্ত নহয় তালৈ লক্ষ্য ৰাখক বিবাহ সংযোগীৰ বাবে দিনটো শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হ'ব আজিৰ দিনটো মধ্যম পৰ্যায়ৰ গৃহত আৰ্থিক উন্নতিৰ নতুন পৰিকল্পনা গ্ৰহণ পাৰিবাৰিক মতামত উপেক্ষা কৰা অনুচিত আজি ব্যয় বাঢ়িলেও বস্ত্ৰ অলংকাৰ বা বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব সন্তানৰ উন্নতিৰ বাবেও আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ কোনো পুণ্য কৰ্মত আপুনি আজি ব্যস্ত থাকিব লগা হ'ব পাৰে আপোনাৰ আজি পাতল নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহো তোলা ৰাখিলৈ কৰ্মক্ষেত্ৰত এটা অতি উন্নত পৰিৱেশ পাব আপোনাৰ সপক্ষে থাকিব সকলো দিশতে আশা কৰা মতে অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব আপোনাৰ উন্নত মানদণ্ড মানসিক ক্ষমতা আৰু কৰ্মদক্ষতাৰ বাবে পৰিৱেশত আজি এক নিয়ন্ত্ৰণকাৰী অৱস্থানত আপুনি উপনীত হ'ব পাৰিব ক্ষমতা বৃদ্ধিৰ শুভ সংবাদ লাভত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা প্ৰাপ্তিৰ যোগ আছে শিক্ষাত কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত কৃতকাৰ্যতা আৰু উচ্চ স্থান প্ৰাপ্তিৰ যোগ আছে প্ৰশংসা লাভৰ লগতে আজি আপোনাৰ সৎ বন্ধুৰ সংখ্যা বাঢ়িব প্ৰেমত প্ৰিয় বন্ধুৰ সংগত আপুনি আনন্দিত হ'ব পাৰিব কোনো বিশেষ ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতাই আপোনাক উপকৃত কৰিব সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতিও আজি পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব বিবাহ সংযোগীয়ে প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি বাঞ্চা পূৰণত আনন্দিত হ'ব পাৰিব এটা ভাল দিন পাব গৃহত বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব যদিও ইয়াত আপোনাৰ অধিক ধন ক্ষয়ৰ আশংকা থাকিব কিন্তু বিভিন্ন অৰ্থ প্ৰবাহো অব্যাহত থাকিব যাৰ বাবে আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহব কোনো ব্যক্তিক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপুনি নিজে যাতে চিন্তাত নপৰে বা প্ৰতাৰিত নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক আপোনাৰ আজি আকাশী নীলা ৰং আৰু তিনি সংখ্যা অধিক হ'ব থাকিব

যাতে আপোনাক অধিক ক্ষতিৰ সন্মুখীন নকৰে তাৰ প্ৰতি যত্নশীল হওক কিয়নো বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক প্ৰচেষ্টাৰ প্ৰয়োজন আছে অকস্মাত আঘাতপ্ৰাপ্ত নহবলৈও সাৱধানতা গ্ৰহণ কৰক প্ৰেমত আনন্দ অব্যাহত থাকিব সংযোগ আৰু সংগপ্ৰাপ্তিতো সুখ থাকিব কিন্তু আপোনাৰ দৈহিক দুৰ্বলতা এনে আনন্দত যাতে বাধা নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক অৱশ্যে আত্মীয়ৰ সহযোগেও আপোনাক উৎসাহিত কৰিব গৃহত মাতৃতুল্য কোনো ব্যক্তি আৰু সন্তানৰ স্বাস্থ্যৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বঢ়াৰ আশংকা আছে অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদে গৃহ পৰিৱেশ সামান্য গম্ভীৰ কৰাৰ আশংকাও দেখা যায় অকস্মাত সম্পত্তি সংক্ৰান্ত নতুন সমস্যা আপোনাৰ মানসিক অশান্তিৰ যাতে কাৰণ নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা প্ৰয়োজন অনিশ্বাসত্বেও কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে আপোনাৰ আজি ৰঙা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আহো ধনুৰাশিলৈ কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব কিন্তু স্বাস্থ্যজনিত কাৰণত যাতে ই নষ্ট নহয় তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন অকস্মাত হব পৰা কোনো প্ৰকাৰ আঘাত আৰু পুৰণা ৰোগৰ অশান্তিত আপোনাৰ কৰ্ম পৰিৱৰ্তন হব পাৰে অৱশ্যে বিভিন্ন দিশত ঘনিষ্ঠ বন্ধুৰ সহযোগিতাই আপোনাক উপকৃত কৰিব শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাক উৎসাহ যোগাব পৰীক্ষা আদিৰ শুভ সংবাদ লাভত আপোনাৰ আনন্দ থাকিব তৎসত্তেও বাঞ্চিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক প্ৰচেষ্টাৰ প্ৰয়োজন আছে নিবনুৱাই অকস্মাত আজি ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব পৰিৱেশত আনন্দ থাকিব কিন্তু গতানুগতিক হ'ব দৈহিক দুৰ্বলতা এনে আনন্দত যাতে বাধা নহয় তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন বাঞ্চিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰো প্ৰয়োজন আছে গৃহত বিভিন্ন উৎসৰ পৰা আৰ্থিক প্ৰবাহ অব্যাহত থাকিব কিন্তু আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগো আছে হলেও বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব কিন্তু যান বাহনত ভ্ৰমণত শাৰীৰিক কষ্ট নহবলৈও আপুনি সাৱধানতা গ্ৰহণ কৰা আৱশ্যক কোনো সামান্য কাৰণত হোৱা পাৰিবাৰিক বিতৰ্কই যাতে বিবাদৰ ৰূপ নলয় তাৰ বাবেও আপোনাক সংযম বৃদ্ধিৰ প্ৰয়োজন আছে আপোনাৰ আজি কলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অশুভ হ'ব বিভিন্ন প্ৰকাৰৰ সমস্যাৰ বাবে আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব একাধিক অতিৰিক্ত কৰ্মৰ দায়িত্বই আপোনাক ব্যস্ত ৰখাৰ আশংকাও আছে নতুন কৰ্মই আপোনাৰ প্ৰত্যাশা পূৰণ কৰিব নোৱাৰিলেও উচ্চ স্থানৰ ক্ষমতা বৃদ্ধিত আপুনি সুখী হ'ব পাৰিব স্বাস্থ্যৰ উন্নতিয়ে আপোনাক উৎসাহ যোগাব শিক্ষাৰ্থীয়ে শ্ৰেষ্ঠ বন্ধুৰ সংগত শিক্ষাৰ ক্ষেত্ৰত কোনো নতুন পৰিকল্পনা গ্ৰহণ কৰিব পাৰে নিবনুৱাই একাধিক নতুন সংযোগত আনন্দিত হ'ব পাৰিব বিশেষ কোনো ব্যক্তিৰ লগত হোৱা পৰিচয়ে আপোনাক উৎসাহিত কৰিব কিন্তু কোনো অসৎ ব্যক্তিয়ে আপোনাৰ উদাৰতাৰ অসৎ প্ৰয়োগ কৰি আপোনাক আৰ্থিকভাৱে যাতে ক্ষতিগ্ৰস্ত নকৰে তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক প্ৰেমত আজিৰ দিনটো আপোনাৰ শ্ৰেষ্ঠতম দিন হিচাপে বিবেচিত হব প্ৰিয় বন্ধুক প্ৰতিশ্ৰুতি দি সম্পৰ্কৰ স্থায়িত্বকৰণত আপুনি আনন্দিত হব পাৰিব বাঞ্চিত স্থান আৰু মান লাভত সুখ থাকিব আত্মীয় সহযোগেও আপোনাক উৎসাহিত কৰিব গৃহত কৰ্ম পৰিৱৰ্তনৰ শুভ সংবাদে পাৰিবাৰিক আনন্দ বঢ়াব আজি বিভিন্ন দিশত আৰ্থিক লেনদেনৰ সময়ত সতৰ্কতা গ্ৰহণ কৰা অতি আৱশ্যক হব যাতে আৰ্থিকভাৱে আপুনি ক্ষতিগ্ৰস্ত নহয় আপোনাৰ কোনো মন্তব্যত পাৰিবাৰিক অসন্তোষ বৃদ্ধি নাপাবলৈও আপুনি লক্ষ্য ৰাখিব লাগিব স্বাস্থ্যৰ বাবে ব্যয় নাবাঢ়িবলৈও যত্নৰ আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হব এইবাৰ আহো কুম্ভৰাশিলৈ কৰ্মৰ পৰিৱেশত একাধিক সমস্যাই আপোনাক মানসিকভাৱে পীড়িত কৰিলেও জ্যেষ্ঠ ব্যক্তি আৰু সহকৰ্মী বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাই আপোনাক উপকৃত কৰিব কৰ্মক্ষেত্ৰত আপোনাৰ উচ্চ পৰ্যায়ৰ কৰ্মদক্ষতা আজি লক্ষণীয় হব সামান্য অসাৱধানতাৰ ফলত কোনো বিশেষ কৰ্মৰ আধৰুৱাই আপোনাক চিন্তিত কৰাৰ আশংকাও দেখা যায় শিক্ষাৰ্থীয়ে নিজৰ মূল্যৱান সময়ৰ ওপৰত লক্ষ্য ৰখা আৱশ্যক কিয়নো আসন্ন সময় আপোনাৰ বাবে অধিক মূল্যৱান হ'ব পাৰে নিবনুৱাই আৰ্থিক উন্নতিৰ নতুন পৰিকল্পনা গ্ৰহণত বন্ধু আৰু আত্মীয়ৰ সহযোগত সৌভাগ্যৰ আশা লাভ কৰিব পাৰিব প্ৰেমত আজি সম্পৰ্কৰ স্থায়িত্বকৰণে বাস্তৱ ৰূপ পোৱাৰ যোগ আছে বাঞ্চিত অগ্ৰগতিত আনন্দিত হ'ব পাৰিব প্ৰিয় বন্ধুৰ সংগত সুখ থাকিব আজি বন্ধুৰ সন্তুষ্টিৰ কাৰণে আপুনি কোনো বিশেষ অভ্যাস ত্যাগ কৰিব লগাও হ'ব পাৰে হলেও দিনটো উন্নত বুলিয়ে কব পৰা যায় গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যুগ ইয়াত অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আপুনি পাৰিবাৰিক সুখত সুখী হ'ব বিশেষ কোনো অতিথিৰ আগমনত আজি গৃহ আনন্দ বৃদ্ধি পাব সন্তানৰ উন্নতিয়ে সমাজত আপোনাৰ মান বঢ়াব আপোনাৰ আজি আকাশী নীলা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হব শেষত আহো মীন ৰাশিলৈ কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধানত আপুনি শাৰীৰিক আৰু মানসিকভাৱে আজি ব্যস্ত থাকিব লগা হব পাৰে পৰিৱেশত অকস্মাত বিশেষ সংযোগে আপোনাক প্ৰতিষ্ঠা লাভৰ আশা দিব আপোনাৰ কৰ্মদক্ষতাৰ প্ৰকৃত মূল্যায়ন হোৱাৰ আজি সম্ভাৱনা প্ৰবল কিন্তু আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগ আৰু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন নকৰে তাৰ বাবেও আপোনাক যত্নৰ প্ৰয়োজন শিক্ষাৰ পৰিৱেশৰ কমোন্নতি থাকিব যদিও অসৎ বন্ধুৰ সংগত অৰ্থ আৰু সময়ৰ অপব্যৱহাৰ নহবলৈ আপুনি যত্ন লব লাগিব কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত আপোনাৰ দক্ষতা প্ৰকাশৰ সৌভাগ্য লাভৰ বাবে সতৰ্কতা গ্ৰহণ কৰক প্ৰেমত আপোনাৰ কোনো সিদ্ধান্তত প্ৰিয় বন্ধুৰ মনত দুশ্চিন্তা যাতে উদয় নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আজি বন্ধুক আপোনাৰ কোনো প্ৰকাৰ সহযোগিতাৰো প্ৰয়োজন হব পাৰে আজি আপোনাৰ স্বাস্থ্যৰ প্ৰতিও অধিক যত্নৰ আৱশ্যক বৃহৎ কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হব পাৰিব যদিও ইয়াত প্ৰয়োজনতকৈ অধিক ধন যাতে ব্যয় নহয় তাৰ প্ৰতি লক্ষ্য ৰখা উচিত প্ৰিয় বন্ধুক আৰ্থিক সহযোগিতা প্ৰদান কৰি নিজৰ অৰ্থ সমস্যা বৃদ্ধি নহ'বলৈও আপোনাক সাৱধানতাৰ প্ৰয়োজন ভোগবিলাসত অধিক ধন ব্যয় নহ'বলৈ লক্ষ্য ৰাখক আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ ফালৰ পৰা আমি আপোনাক অনুৰোধ কৰো যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ইয়াৰ লগতে আজি ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালো ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাখিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলো আজিলৈ বাৰটা ৰাখিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলো ধন্যবাদ